নমস্কাৰ বন্ধুসকল, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2022 চনৰ নৱেম্বৰ মাহৰ 12 তাৰিখ আৰু অসমীয়া কাতি মাহৰ 25 তাৰিখ। আজি শনিবাৰ, কৃষ্ণপক্ষ চতুৰ্থী তিথি আৰু মৃগশিৰা নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ মিথুন ৰাশি, বৈশ্যবৰ্ণ আৰু দেৱগণ হ'ব, আৰু যদি আজি আইডাৰিটো হয় তেতিয়া প্ৰতিহিতা যোগ হ'ব। আজি পুৱা 7:30 বজাৰ আগতেই পূব দিশৰ বাহিৰে আন দিশলৈ কৰা যাত্ৰাত সফলতা থাকিব। খাদ্যত আজি মূলা নিষিদ্ধ। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মোন্নতি সংক্ৰান্ত শুভ সংবাদ লাভত, আপোনাৰ বহুদিনীয়া প্ৰচেষ্টাৰ সফলতা লাভত আজি আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব। কিন্তু ইয়াৰ বাবে আপুনি দিনৰ শেষলৈ ৰ'ব লগা হ'ব পাৰে। শিক্ষাৰ্থীৰ সকলো দিশতে বিজয় অব্যাহত থাকিব। প্ৰতিযোগিতা আদিতো সুনাম অৰ্জন কৰি আপুনি আনন্দিত হ'ব পাৰিব। প্ৰেমত গতিশীলতা অব্যাহত থকাৰ লগতে আজি কোনো প্ৰতিষ্ঠিত ব্যক্তিৰ লগত আপোনাৰ পৰিচয় হোৱাৰ যোগো আছে। গৃহত ধৰ্মীয় কৰ্ম আয়োজনৰ প্ৰতি আপোনাৰ আজি আগ্ৰহ বাঢ়িব। স্বাস্থ্যৰ উন্নতিৰ বাবে আপোনাৰ আজি ব্যয় বৃদ্ধিৰ আশংকাও আছে। আজি আপোনাৰ কফি ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিষ ৰাশিলৈ। স্বাস্থ্যত সামান্য পৰিৱেশিক ৰোগৰ অশান্তিত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ বাবে আপোনাৰ মনোবল বৃদ্ধিৰ আৱশ্যক। শিক্ষাৰ পৰিৱেশো উন্নত বুলিব পৰা নাযায়। শুভাকাংক্ষী বন্ধুৰ লগত বিবাদ আদি নহবলৈও আজি আপুনি যত্ন ল'ব লাগিব। নিবনুৱাই অসতৰ্কতাৰ ফলত কোনো মূল্যৱান সামগ্ৰী নষ্ট নহবলৈ লক্ষ্য ৰাখক। প্ৰেমত সংযোগত গতানুগতিকতা অব্যাহত থাকিব। আজি আপোনাৰ চমু ভ্ৰমণৰ যোগ আছে। গৃহত ব্যয় বাঢ়িলেও কোনো সম্পদ ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব। আৰ্থিক উন্নতিৰ কোনো সুযোগ নেহেৰাবলৈ লক্ষ্য ৰাখক। আজি আপোনাৰ কমলা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। কৰ্মৰ পৰিৱেশত বিভিন্ন দিশত সহকৰ্মী বন্ধুৰ সহযোগ লাভে আপোনাক উপকৃত কৰিব। কিন্তু আপোনাৰ স্বাস্থ্যত পুৰণা ৰোগৰ অশান্তি নহ'বলৈও আপুনি যত্ন ল'ব লাগিব। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত বন্ধুৰ দ্বাৰা উপকৃত হ'ব। নিবনুৱাৰ ভ্ৰমণৰ যোগ, কিন্তু প্ৰৱাসত অৰ্থকষ্ট নহ'বলৈ আপুনি সাৱধানতাও ল'ব লাগিব। প্ৰেমত গতিশীলতা অব্যাহত থাকিব, কিন্তু কোনো কাৰণত আপোনাৰ ওপৰত আজি আত্মীয়ৰ চাপ বাঢ়িব পাৰে। গৃহত বিভিন্ন সময়ত অৰ্থকষ্ট আপোনাৰ মনোকষ্টৰ কাৰণ হোৱাৰ আশংকা আছে। সন্তানৰ পৰা সুখ থাকিব। আপোনাৰ আজি বগা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু কজলা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। শাৰীৰিক দুৰ্বলতা আৰু একাধিক কৰ্মৰ চাপ আপোনাৰ মানসিক অশান্তিৰ কাৰণ হোৱাৰ আশংকা দেখা যায়। পৰিৱেশত অৰ্থ সমস্যায়ো আপোনাক আজি আমনি কৰাৰ আশংকা আছে। শিক্ষাৰ্থীৰ কোনো অপ্ৰত্যাশিত সংবাদত চিন্তা বাঢ়িলেও আপোনাৰ স্থান আৰু মান অক্ষত ৰাখিব পাৰিব। প্ৰিয়জনৰ ওপৰত কোনো কাৰণত আপোনাৰ অসন্তোষ থাকিব পাৰে, হ'লেও বিতৰ্ক আদি নহ'বলৈ আপোনাক যত্নৰ প্ৰয়োজন হ'ব। গৃহত কোনো সমস্যা সমাধানৰ বাবে আপোনাৰ ওপৰত আজি পাৰিবাৰিক চাপ বাঢ়িব। আৰ্থিক উন্নতিত আপোনাৰ সন্তুষ্টি থাকিব। আজি আপোনাৰ ক'লা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। শাৰীৰিক কৰ্মোন্নতিয়ে আপোনাৰ মনোবল বঢ়ালেও অকস্মাত যাতে কোনো প্ৰকাৰ আঘাতে আপোনাৰ কৰ্ম নষ্ট নকৰে তাৰ প্ৰতি সাৱধানতা লওক। বিদ্যাৰ্থীয়ে সকলো দিশতে সফলতা আৰু বিজয় অব্যাহত ৰাখিব পাৰিব। কোনো শুভ সংবাদতো শিক্ষাৰ প্ৰতি আপোনাৰ আজি আগ্ৰহ বাঢ়িব। প্ৰেমৰ ক্ষেত্ৰত দিনটো আপোনাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব। প্ৰিয়জনৰ সংগত সুখো থাকিব। দিনটো উন্নত। গৃহত সন্তানৰ সৌভাগ্যই গৃহ সুখ বৃদ্ধি কৰাৰ লগতে সমাজতো আপোনাৰ মান বঢ়াব। এটা ভাল দিন পাব। আজি আপোনাৰ কজলা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। কোনো অপ্ৰত্যাশিত সংবাদ লাভত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। আজি স্বাস্থ্যৰ প্ৰতিও আপোনাক অধিক মনোযোগৰ আৱশ্যক হ'ব। বিদ্যাৰ্থীয়ে প্ৰতিযোগিতা আদিত প্ৰতিভা বিকাশত সন্তুষ্টি লাভ কৰাৰ লগতে জ্যেষ্ঠজনৰ পৰাও প্ৰশংসিত হ'ব। নিবনুৱাই সন্মানৰ প্ৰশ্ন থকা পৰিৱেশত
প্ৰৱেশ নহ'বলৈ সাৱধানতা লওক। প্ৰেমৰ পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিলেও যিকোনো কাৰণতে প্ৰিয়জনৰ লগত বিতৰ্ক নহ'বলৈও আপুনি লক্ষ্য ৰখা অতি আৱশ্যক। গৃহ পৰিৱেশত অৰ্থাগম অব্যাহত থাকিব। সন্তানৰ উন্নতিৰ বাবে আজি আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি বগা ৰঙৰ 2 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰঙৰ 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। গোপন শত্ৰুৰ অশান্তিত কৰ্মক্ষেত্ৰত আপুনি আজি মানসিক আৰু শাৰীৰিকভাৱে ব্যস্ত থাকিব লাগিব। জ্যেষ্ঠ ব্যক্তিৰ স্বাস্থ্যও আপোনাক আজি চিন্তাত ৰখাৰ আশংকা আছে। শিক্ষাৰ্থীয়ে অকস্মাত কোনো প্ৰাণীৰ দ্বাৰা আঘাত নাপাবলৈ সাৱধানতা লওক। অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিত আপোনাৰ সন্তুষ্টি থাকিব। যিকোনো কাৰণতে প্ৰিয়জনৰ লগত যাতে বিতৰ্কৰ সূত্ৰপাত নহয় আজি আপুনি তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। আত্মীয় মাংগলিক কৰ্মত অংশগ্ৰহণ কৰি আপুনি সুখী হ'ব। গৃহত নতুন কোনো আঁচনিৰ সংযোগে আপোনাক আৰ্থিক সফলতাৰ আশা দিব। কোনো ধৰ্মীয় কৰ্মত আপোনাৰ অংশগ্ৰহণৰ যোগ আছে। আপোনাৰ আজি মুগা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃশ্চিক ৰাশিলৈ। কৰ্মৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ আৰু সফলতা অব্যাহত থাকিব যদিও কোনো অপ্ৰত্যাশিত সংবাদত অকস্মাত আপোনাৰ আজি কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে। শিক্ষাৰ্থীয়ে কোনো প্ৰতিযোগিতা আদিত প্ৰতিভাৰ স্বীকৃতি লাভ কৰি আনন্দিত হ'ব পাৰিব। বন্ধুৰ সংগত আপোনাক আজি অৰ্থ সমস্যাই আমনি কৰিব পাৰে। প্ৰেমত প্ৰিয়জনৰ পৰা স্থান আৰু মান লাভত আপোনাৰ আনন্দ থাকিব। আত্মীয় সহযোগীয়েও আপোনাক উৎসাহিত কৰিব। গৃহত আৰ্থিক ক্ষেত্ৰত শ্ৰেষ্ঠ বন্ধুৰ সহযোগিতাত আপুনি উপকৃত হ'ব। আজি দিনটো আপোনাৰ মধ্যম পৰ্যায়ৰ হ'ব। আপোনাৰ আজি কজলা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনুৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ নিয়ন্ত্ৰণ অক্ষত থাকিব যদিও বিভিন্ন ব্যক্তিগত সমস্যাৰ ফলত আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। আজি স্বাস্থ্যৰ প্ৰতিও আপোনাক অধিক মনোযোগৰ আৱশ্যক হ'ব। শিক্ষাৰ্থীৰ কোনো ক্ষেত্ৰত হোৱা সামান্য ব্যৰ্থতাত মনোবল নকমিবলৈ যত্ন লওক। নিবনুৱাই শ্ৰেষ্ঠ বন্ধুৰ লগত বিবাদ আদি নহ'বলৈ সাৱধানতা লোৱা আৱশ্যক। আপোনাৰ আজি ভ্ৰমণৰ যোগো আছে। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগত সুখ থাকিব। কোনো ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰিও আপুনি আনন্দিত হ'ব পাৰিব। গৃহত আজি অৰ্থকষ্ট আপোনাৰ মনোকষ্টৰ কাৰণ হ'লেও গৃহ সুখত ইয়াৰ প্ৰভাৱ নপৰে। আপোনাৰ আজি মুগা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। পুৰণা ৰোগৰ অশান্তি আৰু কোনো প্ৰকাৰ আঘাতত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি সাৱধানতা লওক। শিক্ষাৰ পৰিৱেশো উন্নত বুলিব পৰা নাযায় যদিও পৰিৱেশত আপোনাৰ স্থান আৰু মান অপৰিৱৰ্তিত থাকিব। প্ৰেমত গতিশীলতা অব্যাহত থাকিব যদিও শাৰীৰিক দুৰ্বলতাজনিত কাৰণত আনন্দ ব্যাহত নহ'বলৈ আপুনি যত্ন ল'ব লাগিব। গৃহত যিকোনো অৱস্থাতে জুইৰ পৰা আপুনি সাৱধানতা লোৱা আৱশ্যক। তীৰ্থস্থান আদি দৰ্শনত সুখ থাকিব। সন্তানৰ উন্নতিত গৃহ সুখ বৃদ্ধি পাব। আপোনাৰ আজি বগা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। শাৰীৰিক দুৰ্বলতাৰ লগতে কোনো অপ্ৰত্যাশিত সংবাদতো আপোনাৰ আজি কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে। আজি চিকিৎসা বিভ্ৰাতৰ সন্মুখীন নহ'বলৈও আপুনি সাৱধানতা লোৱা আৱশ্যক। শিক্ষাত ক্ৰমোন্নতি অব্যাহত ৰখাৰ লগতে প্ৰতিযোগিতামূলক ক্ষেত্ৰতো আপুনি বিজয় অব্যাহত ৰাখিব পাৰিব। প্ৰেমত প্ৰিয়জনৰ পৰা পোৱা কোনো সংবাদে অহেতুক আপোনাক চিন্তিত কৰিব পাৰে, কিন্তু পৰিৱেশ গতানুগতিক হ'ব। গৃহত কোনো অসৎ ব্যক্তিক আপুনি আৰ্থিক সহযোগিতা প্ৰদান কৰি আপোনাৰ নিজৰ আৰ্থিক পৰিৱেশ নিম্নগামী নহ'বলৈ সাৱধানতা লওক। দিনটো আপোনাৰ মধ্যম পৰ্যায়ৰ হ'ব। আপোনাৰ আজি ক'লা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। পৰিৱেশত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িলেও সফলতাত আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব। অপ্ৰত্যাশিতভাৱে কৰ্মোন্নতি সংক্ৰান্ত শুভ সংবাদ লাভতো আপোনাৰ আনন্দ থাকিব। শিক্ষাৰ্থীয়ে স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগ দিয়া আৱশ্যক। অৱশ্যে প্ৰতিযোগিতা আদিত প্ৰতিভা বিকাশত আপুনি আনন্দিত হ'ব পাৰিব। অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিটো আপোনাৰ সুখ থাকিব। প্ৰেমৰ ক্ষেত্ৰত কোনো কাৰণত আপোনাৰ ওপৰত আজি আত্মীয় চাপ বাঢ়িব পাৰে যদিও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। গৃহত কোনো সম্পদ ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব। কোনো ধৰ্মীয় কৰ্মত আপোনাৰ আজি ব্যস্ততাৰ যোগ। আজি আপোনাৰ বগা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক।
আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ আজিৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰে যেন। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পূজা দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।